এভরিওয়ান গুড মর্নিং, স্বাগতম জানাইছো মোর অন্য এটি ব্লগলৈ। এতিয়া পুৱা 9 বাজিছে আৰু আজি আমাৰ ইয়াত বতৰটো বহুত ঠাণ্ডা, ইমান হেমেকা হৈ আছে যে অকণমানো ৰদে ওলোৱা নাই। এতিয়া 9 বাজিলে অকণমানো ৰদে নাই আৰু আজি এফালে যাম বুলি ভাবিছো। দেহা হাই কৰি গুড মর্নিং, গুড মর্নিং, আজি এফালে যাম বুলি ভাবিছো আৰু ভাবিলো যোৱাৰ আগতে ব্লগটো আৰম্ভ কৰি লওঁ। মোৰ এতিয়া ভাত পানী ৰন্ধা হৈ গ'ল আৰু এতিয়া মই খাবলৈ লৈছোঁ এয়া চাহ। সকলোৱে খালে, মইহে খোৱা নাছিলোঁ, কিন্তু ৰাতিপুৱাৰ এই চাহকাপ দিনটোৰ কাৰণে মোৰ আৰু খোৱাটো বহুতেই প্ৰয়োজনীয়, সেইকাৰণে চাহকাপ খাই লওঁ। তাৰপাছত ভাত খাবই লাগিব আৰু আজি ৰাতিপুৱাৰ কাৰণে মই একদম জলদি জলদি ৰান্ধি ল'লোঁ। এয়া ওলকবি দালি আৰু তাতে আলু দি দিছোঁ পিটিকা কৰি খাবৰ কাৰণে। 11 বজাত যোৱাৰ কথা আছে, সেইকাৰণে আৰু ছোৱালীক উলিয়াবলৈও আছে আৰু এই উলিয়াওঁতে মোৰ বহুত দেৰি লাগে, সেইকাৰণে বোলো জলদি জলদি এনেকৈ বনাই লওঁ। আৰু মাছ আছে, মাহঁতে হয়তো ফ্ৰাই কৰি খাব যদিহে খায়, আৰু আমি দুজনীয়ে এতিয়া এনেকৈ খাই যাম। আমি দেখা ফুৰিবলৈ যাম ন, কোৱা কিবা এটা। ঠিক আছে তেন্তে, মই এতিয়া চাহকাপ খাই লওঁ আৰু একো উলিয়াই মেলি লওঁ, তাৰপাছত মই নিজেও ওলাম আৰু আপোনালোকক পাছত লগ পাই আছো। চাই থাকিব ভিডিঅ'টো শেষলৈকে। হেল্ল' এভৰিৱান, এতিয়া আমি ওলাই মেলি ৰেডি হৈ ল'লোঁ। আমি যাবলৈ লৈছোঁ আঠখেলীয়া বাৰী ছোৱালী, এটা হুদি নাম আছে তালৈ যাওঁ। আৰু এজনী আমাৰ দেহা পিংকি হৈ লৈছে ন আজি, আমি এতিয়া আহি আছোঁ আৰু একেবাৰে তাতে লগ পাম। আমি বেটেৰী ৰিক্সা এখন ভাড়া কৰিছোঁ, বেটেৰী ৰিক্সাতে যাম আৰু যাব বাঁহত যাব, আমি একেলগে যাম। জেকেটৰ চেইনডাল মাৰিব লাগিব হা, মোক ধৰি লোৱা। অবা বা মোৰ চুৱেটাৰ পিন্ধা নাই, চুৱেটাৰ পিন্ধিব লাগিব। তোমাৰ জেকেটৰ চেইন নামাৰিলা, বেটেৰী ৰিক্সাত বতাহ পাবা যে, বেটেৰী ৰিক্সাত বতাহ পাবা যে, সেইকাৰণে টুপিটো পিন্ধি ল'ব লাগিব। তাত গৈ খুলি দিমগৈ আকৌ দেই, মই শিলিখা এটা খাই আছোঁ, তুমি খাবা নি? তুমি আকৌ কাপোৰত চেকা লগাই দিবা নেকি, নলগোৱা লোৱা। একেবাৰে মুখত ভৰাই দিবা আৰু হাতে চুই নাথাকিবা দেই, নহ'লে একদম চেকা লাগি যাব। ৰুমাল এখনকে নানিলো নহয় বেটি, বেটেৰী ৰিক্সা অহাই নাই ন, তুমি ৰাস্তাত নাযাবা দেই, তালুৱাই নাই দেখোন, নাযাবা নাযাবা আৰু আপুনি নাযাবা। সেইখন আহিছে নেকি বেটেৰী, সেইখন আহি আছে আৰু ভিডিঅ' এতিয়া নকৰোঁ, আপোনালোকক পাছত লগ পাম, চাই থাকিব ভিডিঅ'টো। হেল্ল' এভৰিৱান, আমি এতিয়া পালোহি, এইফালে আহিছে এয়া ভতিজা আৰু এইফালে এয়া ভাগিন ৰাজা হাই কোৱা, আৰু এইফালে বা, তাৰপাছত এইফালে বাইদেউ, আৰু এয়া আমাক এতিয়া চাহ দিছে খাবলৈ, আৰু এইফালে খুৰীক দেখাই নাই, এতিয়া মনাল চাব পিঠিটোৱে আঁৰ কৰি থৈ দিছে, আৰু এয়া বৌ, এতিয়া চিনাকি কৰি দিছে, আমাৰ
খাবলৈ দিলে এফালে আছিল পোলাও পনীৰ মটৰ পচলা বুটৰ জলা ভাজি আৰু এফালে পাপৰ বাদাম নৰসিংহ মাছৰ জোল আৰু একেবাৰে শেষত আছিল হাঁহৰ মাংস আৰু এটা ৰসগোল্লা কিন্তু সেইখিনি কৰা নহ'ল আহি ঘৰ পালোহি আৰু আহি পাওঁতে বহুতে পলম হৈ গ'ল সেইকাৰণে আকৌ ভিডিঅ' নকৰিলোঁ আৰু কাৰণ ছোৱালীৰ কাৰণে লৰালৰিকৈ মই ভাতৰ যোগাৰ কৰিলোঁ আৰু আজি ৰাতিৰ সাঁজত যোগাৰ হ'ল মাছ আৰু মিষ্টাৰে মাছ কাটি থাকোঁতে মই অকণমান ভিডিঅ' কৰি ৰাখিছিলোঁ সেই ক্লিপটো আপোনালোকলৈ দি দিম
আৰু ৰেচিপি দিয়া নহল কাৰণ বহুত ভাগৰ লাগি আছিল হে কাৰণে মই ৰেচিপিটো নিদিলো ৰেচিপি দিবলৈ চেষ্টা কৰিম বহুত দিন হল মই একো ৰেচিপি দিয়া নাই আজি ব্লগটো চাই আপোনালোকৰ কেনেকুৱা লাগিলে কমেন্ট কৰি জনাব যদি ভাল লাগিলে তেন্তে লাইক কমেন্ট কৰিব কৰো নিশ্চয় ভালে পাব ব্লগটো চাই আৰু কোনোবা যদি নতুন ভিউৱাৰছে মোৰ ব্লগটো চাই আছে তেন্তে প্লিজ সাবস্ক্রাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব তেতিয়া পোনপ্ৰথমে মোৰ ভিডিঅসমূহৰ নটিফিকেশ্যনসমূহ আপোনালোকে পাই যাব আৰু আজিলৈ আহোঁ ব্লগটো বেছি দীঘলীয়া নকৰোঁ বেছি দীঘলীয়া কৰিলে আপোনালোকে চাই হয়তো আমনি পাব গতিকে আজি ব্লগটিৰ পৰা মই সিমানতে বিদায় লওঁ এতিয়া সকলোকে শুভৰাত্রি জনাই কাইলৈ পুৱাটো যাতে সকলোৰে শুভ হওক সুন্দৰ হওক তাৰে কামনা কৰি আজি ব্লগটিৰ পৰা মই ইমানতে বিদায় লৈছো অন্য এটা ব্লগত আপোনালোকক পুনৰ লগ পাম দেহা গুড নাইট বাই বাই কৰি দিয়া নাইট বাই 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 বাই